যোৰহাটত অনুষ্ঠিত অ'পেন আৰ্ম ৰেচলিং কম্পিটিশ্যন টু থাউজেণ্ড টুৱেণ্টি ফাইভ ৰেজুৰ হেল্পিং হেণ্ড ফাউণ্ডেশ্যনৰ উদ্যোগত আৰু যোৰহাট জিলা আৰ্ম ৰেচলিং স্পৰ্টছ এছ'চিয়েচনৰ সহযোগত যোৰহাট জিলাৰ কল্যাণী সমাজ কল্যাণ কেন্দ্ৰৰ ৰংগমঞ্চ নাওকৈছাত অনুষ্ঠিত হয় এই প্ৰতিযোগিতা উল্লেখ যে মহিলা আৰু পুৰুষৰ বাবে বিভিন্ন শাখাত অনুষ্ঠিত হয় প্ৰতিযোগিতা পুৰুষৰ বাবে পঁচপন্ন কেজি পয়ষষ্ঠি কেজি পয়সত্তৰ কেজি পঁচাশী কেজি আৰু পঁচাশী কেজিৰ ওপৰত ঠিক তেনেকৈ মহিলাৰ বাবে ষাঠি কেজি আৰু ষাঠি কেজিৰ ওপৰত অনুষ্ঠিত হয় এই প্ৰতিযোগিতা প্ৰতিযোগিতাখনিত ভিন্ন প্ৰান্তৰ পৰা অহা প্ৰায় দুই শতাধিক প্ৰতিযোগীয়ে অংশগ্ৰহণ কৰে এখন সুস্থ সবল তথা ড্ৰাগছমুক্ত সমাজক গঢ় দিয়াৰ লক্ষ্যৰে এনেধৰণৰ পদক্ষেপ ৰেজিং য়'ৰ হেল্পিং হেণ্ড ফাউণ্ডেশ্যনে লৈ আহিছে বুলি মন্তব্য প্ৰকাশ কৰে উদ্যোক্তাসকলে খেলৰ আৰম্ভণিতেই অসমৰ শিয়াৰামথু জুবিন গাৰ্গলৈ ৰাজহুৱা শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰি খেলৰ শুভাৰম্ভণি কৰা হয় পোনপ্ৰথমতে মই নিউজ টুৱেণ্টি ফ'ৰ আৰু পোহৰ লাইভক ধন্যবাদ জ্ঞাপন কৰিছো অহাৰ বাবে আজি আমি ৰেজিঅ' হেল্পিং হেণ্ডৰ সহযোগত আৰু যোৰহাট ডিষ্ট্ৰিক্ট আৰ্মি শ্লিং স্পৰ্টছ এছিয়নৰ তত্বাধানত আজি আমি এই খেলখন আয়োজন কৰিছোঁ কল্যাণী ৰংগমঞ্চত আমি খেলখন আয়োজন কৰি আছে আমাৰ এই খেলখনত আজি প্ৰায় এশ বা ডেৰশ খেলুৱৈ আমাৰ খেলখনত অংশগ্ৰহণ কৰিছে আৰু এই খেলখনত আমাৰ খুবেই ভাল খবৰ এটাই যে আমাৰ নতুন নতুন খেলুৱৈ ওলাই আহিছে যিহেতু আমাৰ খেলখন পতাৰ উদ্দেশ্যই এইটো আছিল যে আমাৰ নতুন নতুন খেলুৱৈ যুৱকক যুৱক যুৱতীক আমি এটা প্লেটফৰ্ম দিব পাৰোঁ তাৰে এটা চেষ্টা আছিল লগতে আমাৰ যোৰহাটত কেনেকুৱা আমি ড্ৰাগছমুক্ত এখন যোৰহাট কেনেকৈ গঢ়িব পাৰোঁ তাৰ বাবে আমাৰ এটা পৰিকল্পনা লৈ আমি খেলখন আয়োজন কৰিছিলোঁ আৰু আমাৰ অনাসনৰ দিনতো ৰেজুৱা হেল্পিং হেণ্ডৰ ফাউণ্ডেশ্যনৰ এই কাৰ্যসূচী অব্যাহত থাকিব আমি সকলোৱে এই ড্ৰাগছ মুক্ত যোৰহাট গোহালৈ পেলাই আমি চেষ্টা চলাই যাম আৰু আৰ্মৰেছলিং এই খেলখন প্ৰতিযোগিতা যিখন আয়োজন কৰিলোঁ এই খেলখনত সকলো খেলুৱৈয়ে ইয়াত খেলি খুবেই ভাল এটা এক্সপেৰিয়েঞ্চ তেওঁলোকে ইয়াত উপলব্ধ কৰিব আৰু অনাগত দিনত তেওঁলোকে আৰু ভালকৈ খেলি দিয়ক তাৰে আমি কামনা কৰিছোঁ আৰু শুভেচ্ছা জ্ঞাপন কৰিছোঁ আপুনি বাৰু এখন দুচকীয়া বাহন লোৱাৰ ইচ্ছা প্ৰকাশ কৰিছে নেকি তেন্তে এই বিশেষ ভিডিঅ' আপোনাৰ বাবে বাইক প্ৰেমীসকলৰ বাবে আহিছে এটা সুখবৰ যোৰহাটত মুকলি কৰা হ'ল আকৰ্ষণীয় দুচুকীয়া বাহনৰ ট্ৰিয় শ্ব'ৰুম বিগত কেইবা দশকজুৰি ৰাইজৰ মাজত থাকি মানুহৰ মন জিনিবলৈ সক্ষম হৈছে এই ট্ৰিয় বাইকসমূহে আপুনি বিচৰা ধৰণে আপোনাৰ তথা প্ৰয়োজনৰ সুবিধা হোৱাকৈ ক্ৰয় কৰক আপোনাৰ সপোনৰ দুচুকীয়া বাহনখন লাভ কৰিব ইজি ফাইনেন্স অতি কম ডাউন পে'মেণ্ট দি সহজেই সপোনৰ বাহনখন আপুনি নিজৰ কৰিব পাৰিব এই বাইকসমূহত আছে ডুৱেল চেনেল এ বি এছ ছুইচএবল ট্ৰেকশ্যন কণ্ট্ৰল এল ই ডি লাইটিং ৰাইডাৰ সহায়ক হোৱাকৈ ৰাইডিং মোড এৰগনেমিক ডিজাইনৰ দৰে বহু সুবিধাৰে সমৃদ্ধ তেন্তে অলপকৈ সৰ আজিয়ে যোগাযোগ কৰক আৰু বুক কৰক আপোনাৰ সপোনৰ বাহনখন যোগাযোগৰ নম্বৰ ডাবল এইট ছেভেন ছিক্স ফাইভ জিৰ' থ্ৰী